আমরা এই রশি নিয়ে ফেলে ওই বেড়াখানা পেতে মানে আমি তো মন্দির ৰুব আমি সেই কথাটো নাজানোৱে। গতিকে আমাৰ যিটো যিজন পালতি আছিল আমি এটা তিৰোতা মানুহ পালতি কৰি বয়সস্থ তেওঁক ৰাখোঁ। তেওঁ মোটামুটি 7টামান বজাত ছাতি দিব আহিছে। ছাতি দিব যে আহি যায় দৰ্জাখন খোলাই আছে। তেওঁ অলপমান বয়সস্থ মানুহতো সিমান নাজানে, নাজানিলে তেওঁ দৰ্জাখন যেতিয়া খোলা দেখা পায় ডাইৰেক্ট মোৰ তাকে গেলি গৈছে। মোক মাতি আনি মই যে চাওঁ এইটো তাৰমানে তালাটোৰ হেৰিটো কিবা কৰি ভাঙিছে আৰু খাৰুপাত ভাঙি দৰ্জা খুলি আমাৰ ভিতৰত যি মূৰ্তি আছিল সেই মূৰ্তি দুটা মূৰ্তি লৈ গৈছে আৰু আমাৰ ভিতৰত সেই আমি নাম ধৰা তাল আছিল সেই তালখিনি লৈ গৈছে আৰু মুঠতে এনেকৈ ফুল আছিল, সোণৰ ফুল, ৰূপৰ ফুল, কিছুমানে দাণ্ডেই, সহস্ৰপতি, ঘণ্টা, এইবিলাক তাৰমানে গোটেইখিনি এতিয়া যে চাওঁ আমি একো নাই। গোটেইখিনি পূজাৰ সামগ্ৰী গোটেইখিনি এতিয়া নাইকা।